এবাৰ মনত যেতিয়া সন্দেহ সোমাইছে সেই সন্দেহটো কেতিয়াও আঁতৰাব নোৱাৰে। এনেকুৱা এখন সংসাৰ ধৰি ৰখাৰ মোৰ অলপো মত নাই। এওঁৰ লগত সংসাৰ কৰাতকৈ মই অকলে থাকিলে বেছি সুখী। অমি তই আমাক কেতিয়াও শান্তিত থাকিব ভাবিছিলো বিয়াৰ পিছত তই সলনি হ'ব তোৰ জীৱনলৈ আমাৰ জীৱনলৈ শান্তি ঘূৰি আম্রপালি উপভোগ কৰক আজি সন্ধিয়া 7 বজাত আৰু নিশা 10 বজাত।